তিতাবৰ ঢলিত ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ ক্ৰীড়া প্ৰকল্পত জন্ম হ'ল সদৌ অসম ঠেঙাল কছাৰী যুৱ পৰিষদ নামে এটা নতুন অৰাজনৈতিক সংগঠনৰ। ষোল্লজনীয়া কমিটিৰে গঠন কৰা হ'ল এই কেন্দ্ৰীয় সমিতিখন। ঠেঙাল জনগোষ্ঠীটোৰ বিভিন্ন সমস্যা আৰু জনগোষ্ঠীটোৰ উন্নয়ন, শিক্ষা দীক্ষা এই সকলো দিশ সামৰি সকলোৰে সম উন্নয়নক সাৰোগত কৰি তিতাবৰত ভূমিষ্ঠ হ'ল সদৌ অসম ঠেঙাল কছাৰী যুৱ পৰিষদ নামে এক অৰাজনৈতিক সংগঠন। তিতাবৰ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ খেলপথাৰত অনুষ্ঠিত হোৱা এখন মুকলি সভাত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল এই নতুন সংগঠনটোৰ নাম। সংগঠনটোৰ কমিটিখনত মানৱজ্যোতি হাজৰিকাক সভাপতি, সম্পাদক মঞ্জিৎ হাজৰিকাক লৈ ষোল্লজনীয়া কেন্দ্ৰীয় সমিতিখন গঠন কৰা হয়। পৰৱৰ্তী সময়ত জিলা আৰু আঞ্চলিক সমিতিসমূহ গঠন কৰিবৰ বাবে কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলক দায়িত্ব প্ৰদান কৰা হয়। আমি এক বৃহত্তৰ ঠেঙাল কছাৰী জনগোষ্ঠীটোৰ স্বাৰ্থত, আমি জনগোষ্ঠীটোৰ মানে আপোনাৰ ভৱিষ্যতৰ ক্ষেত্ৰত আমাক যাতে আমি শৈক্ষিকভাৱে হওক, আমি ৰাজনৈতিকভাৱেই হওক, আমি অৰ্থনৈতিকভাৱেই হওক আৰু আমি সাংস্কৃতিকভাৱেই হওক, আমি সকলো দিশতে যাতে আমি আগুৱাই যাব পাৰোঁ তাৰ বাবে আজি আমি সমূহ অসমবাসীৰ ঠেঙাল কছাৰী যুৱকসকলৰ যুৱক যুৱতীসকলৰ সহায় লৈ আমি আজি সদৌ অসম ঠেঙাল কছাৰী যুৱ পৰিষদ নামেৰে এটি সংগঠন আজি জন্ম দিছোঁ। আমাৰ লক্ষ্য আৰু উদ্দেশ্য হৈছে যে আমাৰ জনগোষ্ঠীটো প্ৰতিজন যুৱক যুৱতী আমি অৰ্থনৈতিকভাৱে সবল হওক, আমি স্বাৱলম্বী হওক আৰু শৈক্ষিকভাৱে আমি আগবঢ়াই যাওক। যদিও আমি এটা অৰাজনৈতিক সংগঠন হয় কিন্তু আমি ৰাজনৈতিকভাৱে খুব আমি ওতঃপ্ৰোতভাৱে আমি ৰাজনৈতিকভাৱে জড়িত হ'ম, কিয়নো আমি গোটেই ভূমিপুত্ৰ হিচাপে আমাৰ বিধানসভাত আমাৰ নিজৰ অসুবিধাসমূহ দাঙি ধৰিবলৈ আমাৰ এটাও এজনো আমাৰ বিধায়ক নাই বা প্ৰতিনিধি নাই। সেইকাৰণে 21ত আমি যিয়ে চৰকাৰ গঠন নহওক, আমি প্ৰতিখন চৰকাৰকে আমি দাবী জনাইছোঁ যে আমাৰ ভূমিপুত্ৰসকলৰ, ঠেঙাল কছাৰী ভূমিপুত্ৰসকলৰ যাতে মনৰ দুখ বা আমাৰ বেদনা বুজি পায় আমাৰ এজন প্ৰতিনিধি তেওঁলোকে দিয়ে আৰু তাক জয়ী কৰাৰ দায়িত্ব আমাৰ যুৱচামৰ আমি গ্ৰহণ কৰি আমাৰ সদ্যহতে এতিয়া আপোনাৰ 16জনীয়া কমিটি হৈছে, কিন্তু আমি প্ৰতিজন ব্যক্তিকে আমি সাঙুৰি ল'ম যাৰ আমাৰ সক্ষমতা আছে, যোনজন ব্যক্তিয়ে আমাৰ যুৱচামক আমি আগুৱাই নিব বুলি আমি ভাবিম তেওঁক আমি লৈ আমি ভৱিষ্যতে 30জনীয়া কমিটি গঠন কৰাৰ আমি ইচ্ছা কৰিছোঁ। আৰু আমি এতিয়া আমাৰ জিলা সমিতিসমূহ গঠন কৰা হৈছে, আমি এতিয়া আহ্বায়ক দিছোঁ, তেওঁলোকে গৈ তাত গৈ পিনে জিলা সমিতিসমূহ গঠন কৰিব আৰু খুব শক্তিশালী ৰূপত আমি আত্মপ্ৰকাশ কৰিম বুলি আমাৰ দৃঢ় প্ৰতিজ্ঞ। কা আন্দোলনটো আপোনাৰ আদালতত আছে, কা আন্দোলনটো আমাৰ বিভিন্নজনৰ বিভিন্ন মতামত হ'ব পাৰে, তাৰ সম্পৰ্কে আমি ইজনে ইজনৰ লগত আমি আলোচনা কৰা নাই। আমাৰ এইটো মই যিটো মন্তব্য দিম হয়তো এইটো ব্যক্তিগত মতামত হ'ব, আমি এখন আমি তাৰ ওপৰত আমি আলোচনা কৰি এতিয়া এই মতামতটোৰ ওপৰত দিয়া নাই। কিন্তু অসমক আমিও ভাল পাওঁ, আমাৰ ইয়াত থকা প্ৰতিজন ভূমিপুত্ৰই ভাল পায় আৰু কাৰ বিষয়টো বৰ্তমান আপোনাৰ ন্যায়ালয় আদালতৰ গোচৰত আছে, আদালতক আমি সন্মান কৰিবই লাগিব, আদালতে কি ৰায় দিয়ে তাৰ ওপৰত আমাৰ গুৰুত্ব থাকিব। তিতাবৰৰ পৰা অনুপম গগৈ, ৰিপৰ্ট অসম টুডে।